আজি ৰাতিৰ সাজৰ বাবে পুৰা কোমোৰা আৰু পাতিহাঁহ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি পুৰা সন্ধিয়া সময়ত ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এইটো মোৰ লগত আছে আমাৰ দেহা, মোৰ ভতিজা হয়। হাই কৈ দিয়া। আমি মানে এতিয়া মানে দেহাই মই এনেই ৰখি আছোঁ। আমাৰ পুৰা পাপায়ে মানে হাঁহ মাৰি আছে পাছফালে, তো হাঁহ পুৰি আছে। আজি পুৰা হাঁহে আৰু কোমোৰাই খাম। আজি ৰাতিৰ সাঁজটো পুৰা হাঁহে কোমোৰাই হ'ব। ভিডিঅ'টো চাই থাকিব। কৈ দিয়া ভিডিঅ'টো চাবলৈ। ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। অঁ, লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এইখিনি মাংসখিনি এতিয়া মই হাফ ফ্ৰাই কৰি ল'ম। তাৰ পাছতহে মই মছলা পিঁয়াজ নহৰুখিনি দিম, কিয়নো জুইত বনাইছোঁ আৰু মানে পটককৈ জুইত জ্বলি যায় যে, সেইবাবে মাংসখিনি হাফ ফ্ৰাই কৰি ল'ম, তাৰ পাছত মছলাখিনি দিম। আৰু এনেও চবৰে মাংস বনোৱা পদ্ধতিবিলাক বেলেগ বেলেগ নহয় জানো, সেইকাৰণে চাই থাকিব। মাংসখিনি হাফ ফ্ৰাই হৈ গ'ল, এতিয়া দি দিলোঁ হালধি আৰু নিমখ। ইয়াতে দিলোঁ তেজপাত দুটা। এতিয়া পিঁয়াজখিনি ফ্ৰাই হৈছেগৈ আৰু এতিয়া দি দিম আদা ৰচুনৰ পেষ্ট। এইখিনি দি দিছোঁ আদা আৰু ৰচুন খুলি দিওঁ। মাংসটো পুৰা উতলি আছে, এতিয়া পুৰা দি দিম জালুক, তাৰপাছত আকৌ অলপমান দেৰিৰ কাৰণে ঢাক মাৰি দিম। হৈ গ'ল মোৰ মাংসখিনি ৰেডি। মোৰ হাঁহৰ মাংস আৰু ভাত হৈ গ'ল খাবৰ।